কি খবৰ আপোনালোকৰ নিশ্চয় সকলোৱে ভালে আছে মোৰো ভাল মোৰ ইউটিউব চেনেল ৰূমি ৰাজবংশীলৈ সকলোকে স্বাগতম আশা কৰোঁ মৰম দি যাব ভিডিঅ'বোৰ চাই কিন্তু কোনো লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব নকৰে প্লিজ সেইখিনি কৰি দিব অলপ মৰম দি দিব নতুন হয় ইউটিউব চেনেলত যদিও ভিডিঅ' কৰিব জনা নাই কিন্তু আপোনালোকৰ মৰম পালে সেইখিনি কৰিবলৈ চেষ্টা কৰি যাম আৰু আগ্ৰহটো সদায় বাঢ়ি গৈ থাকিব সেই কাৰণে আপোনালোকে যদি ভিডিঅ'টো ভাল পায় প্লিজ চাই থাকিব আৰু লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু যিকেইজনে সাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ প্লিজ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব প্লিজ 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 আৰু যিসকলে ভিডিঅ'বোৰ চাই কিন্তু সাবস্ক্ৰাইব কৰা নাই লাইক কৰা নাই শ্বেয়াৰ কৰা নাই প্লিজ এইখিনি কৰি দিব ইমান বতাহ দিছে যি বা বহুত বেছি বতাহ দিছে মই আজিও চাবলৈ বিচাৰি আহিছোঁ এটা ভাল খবৰ আছে আৰু এটা বেয়া খবৰ আছে ভাল খবৰটো হ'ল হাজবেণ্ডে এটা মোবাইল আনিছে আৰু বেয়া খবৰটো হ'ল মোবাইলটো মোৰ নহয় মোবাইলটো বহুত বেছি ভাল পাওঁ মই সেইটো মোবাইলটো প্ৰথমতে ফোন কৰি ক'লে যে তোমাৰ বাবে মই এটা মোবাইল লৈছোঁ তুমি যিটো ভাল পোৱা সেই মোবাইলটোৱে হয় কিন্তু যেতিয়া ঘৰ আহি সঁচা কথাটো কৈ দিলে মোবাইলটো মোৰ নহয় বঢ়িয়াকৈ কৈ দিছে যে তুমি মোবাইলটো চাব পাৰিবা চুব পাৰিবা ইউজ কৰিব নোৱাৰিবা কি জমনি ভাই ভিডিঅ'টো চাই থাককচোন পিছলৈ আহি গ'ল মোৰ নতুন মোবাইল মোবাইলটো মোৰ নহয় আচলতে আমাৰ মাহীৰ হয় যিটো বস্তু মই বিচাৰি আহিছিলোঁ সেইটো মোক নিদিলে হাজবেণ্ডে মই বিচৰা বস্তুটো যিমানে দামী নহওক বা কম দামী নহওক কিয় সদায় মৰমৰ হয় মোৰ মোবাইলটো বেয়া নহয় ভালে ঠিকে আছে কিন্তু মই যিটো মোবাইল বিচাৰি আহিছিলোঁ সেইটো নহয় হাজবেণ্ডৰ পচন্দ মতেহে মোক মোবাইলটো দি দিছে কিন্তু আজি যিটো মোবাইল আনি দিছে সেইটো হ'ল এইটো ৰিয়েলমি মই বহুত বেছি ভাল পাওঁ সেইটো লাগে দামীয়ে হওক বা কম দামীয়ে হওক যিটো বস্তু ভাল লাগে ভাল পাওঁ সেইটো বস্তু ওচৰত ৰাখিব পাৰিলে বহুত বেছি আৰু ভাল লাগে সেইটো কথা মোবাইলটো এতিয়া আপোনালোকক খুলি দেখুৱাও যদিও দামী নহয় গোটেই কম দামো নহয় দামটো নিশ্চয় আপোনালোকে জানে তো ৰিয়েলমি C20 হয় আপোনালোকক খুলি দেখুৱাই আছোঁ আনবক্সিং কৰি দেখুৱাই আছোঁ এইটো মোবাইলটো চাই লওক আহক আপোনালোকেও মোৰ লগত মোবাইলটো আনবক্সিং কৰোঁ এতিয়া মোবাইলটো কেনেকৈ খুলিম এতিয়া মই এইফালে দোকানী বা নতুন মোবাইলে দিছে নে পুৰণা মোবাইলে দিছে এইটো ক'ব নোৱাৰোঁ আৰু খুলিব পৰা নাই দেখোন মই এইফালে এনেকৈ দি আনবক্সিং কৰিব পৰাটো মোৰ দ্বাৰা নহ'বই নেকি য়েছ এয়া মোবাইল যিটো মোৰ ভাল লাগে এইবিলাক হয় নথি পত্ৰ কুস্তি এইটো হ'ল মোবাইল য়েছ মোবাইলৰ লগত দিছে চাহৰ লগত চেনি খোৱা কাগজ এখন এডাল হ'ল চাৰ্জাৰ হয় আৰু ইয়াত একো নাই এতিয়া আমি চাম মোবাইলটো কেনেকুৱা হয় বহুত বেছি ভাল লাগে মোৰ ৰিয়েলমি মোবাইল বহুত বেছি ভাল লাগে
একো নাই, যদিও মোৰ নহ'ল মাজে মাজে মই ল'ব পাৰিম, এইটো ট্ৰাই কৰিব পাৰিম, ইউজ কৰিব পাৰিম। এতিয়াই ভাল লাগিছে যে মোৰ ঘৰত আহি গ'ল, মই যেতিয়াই ইচ্ছা তেতিয়াই চাব পাৰিম, ল'ব পাৰিম, ইউজ কৰিব পাৰিম। সেইকাৰণে আপোনালোকক আনবক্সিং কৰি দেখুৱালোঁ। য়েছ, 2টা 20 হ'ল, এতিয়া 2টা 20 হ'ল। মোবাইল হ'ল, কেমেৰাটো কেনেকুৱা চাওঁ ৰ'ব, মোবাইলৰ কেমেৰা। মজা কেমেৰা, বহুত বেছি ভাল লাগে, ধুনীয়া হয় মোবাইলটো। ইয়াৰ ছেটিংছ ক'ত আপোনালোকক দেখুৱাই আছোঁ মই। ইয়াৰ ছেটিংছটো এইটো হয় ৰিয়েলমি C20 হয়। ইয়াৰ ৰেম আছে 2 GB। আপোনালোকেও ল'ব পাৰে এনেকুৱা এটা মোবাইল, কম খৰচত বাজেট মিলাব পাৰিব। মোবাইলটো পিছে বহুত বেছি বেয়া নহয়, বহুত ভালেই হয়। মোৰ কিন্তু বহুত ভাল লাগে এইবিলাক মোবাইল, এইবিলাক নহয়, এই ৰিয়েলমি মোবাইলটো মোৰ বহুত বেছি ভাল লাগে, বহুত প্ৰিয় মোবাইল হয়। কিন্তু মই নাপালোঁ, দুৰ্ভাগ্য, মোক বহুত বেছি ঠগা দি দিলে মোৰ হাজবেণ্ডে।